नमस्कार सुश्याम स्वागतम ब्रह्मनाथ ओ স্বাস্থ্য তোমালোকৰ সকলোৱে ভাল নহয়নে? কৰোণা মহামাৰীৰ বাবে আমি সদায় এনেদৰে কালাংখ আগুৱাই নিব লগা হৈছে। যোৱা কালাংখৰ আগৰ কালাংখত আমি বিভিন্ন অংশ এটা বাক্যত বিভিন্ন অংশসমূহৰ কথা মানে পদ কিমাননো থাকে বাক্যত সেই বিষয়ে আমি জানিছিলোঁ আৰু আমি গোটেইকেইটাৰে সূত্ৰ জানিলোঁ। প্ৰতিটো বাক্যৰে আকৌ দুটা মূল ভাগ বা অংশ থাকে। এই অংশবোৰক বাক্যাংশ বোলে। তাৰে এটা অংশ উদ্দেশ্য, আন এটা অংশ বিধেয় বোলে। তোমালোকে বাক্য যাক বা যাৰ বিষয়ে বা উদ্দেশ্য কৰি কোৱা হয় তাক উদ্দেশ্য বোলে। যি কথা কোৱা হয় তাক বিধেয় বোলে। যেনে তোমালোকে সদায় অনলাইনত পাঠ গ্ৰহণ কৰা, এই বাক্যটোত তোমালোকে উদ্দেশ্য কৰি কথাখিনি কোৱা হৈছে, তোমালোকক উদ্দেশ্য কৰি কথাখিনি কোৱা হৈছে। গতিকে তোমালোকে উদ্দেশ্য, তোমালোকে কি উদ্দেশ্য, তোমালোকৰ বিষয়ে কোৱা হৈছে, তোমালোকক কালাংখ কৰা কথা কৈছে বা মানে তোমালোকে সদায় পাঠ গ্ৰহণ কৰা, তোমালোকেতো উদ্দেশ্য আৰু সদায় অনলাইনত পাঠ গ্ৰহণ কৰা। এই সদায় অনলাইনত পাঠ গ্ৰহণ কৰা অংশটো হ'ল বিধেয়। তাৰমানে সদায় অনলাইনত পাঠ গ্ৰহণ কৰা, কি কৰা, পাঠ গ্ৰহণ কৰা, মানে সেই অংশটোৱে হ'ল বিধেয়, বুজিছানে? আমি এটা উদাহৰণৰ সহায়েৰে আমি শিকিব পাৰোঁ, আৰু এটা উদাহৰণৰ দ্বাৰা আমি শিকিব পাৰোঁ। যেনে আমি কিতাপ পঢ়োঁ, আমিতো উদ্দেশ্য কিতাপ পঢ়োঁটো বিধেয়। পৃথিৱীখন ঘূৰণীয়া, এতিয়া পৃথিৱীখন উদ্দেশ্য আৰু ঘূৰণীয়াটো হৈছে বিধেয়। এতিয়া আমি মূল পাঠলৈ যাওঁ। প্ৰত্যেকেই ভাৰতী ব্যাকৰণ পৰিচয় আৰু ৰচনা কিতাপখন মোকলাই লোৱা। আমাৰ পৃষ্ঠা নাম্বাৰ হ'ব 26, প্ৰত্যেকে 26 পৃষ্ঠাটো মোকলাই লোৱাচোন। উদ্দেশ্য আৰু বিধেয়টো তোমালোকে মোকলাই লোৱা। উদ্দেশ্য আৰু বিধেয়, প্ৰতিটো বাক্যৰে দুটা মূল অংশ থাকে, অলপ আগতে আমি বুজাইছোঁ। বুজি পালোঁনে, বুজি পাইছানে? নিশ্চয় পাব লাগে। এটা অংশ হ'ল বাক্যত যাক বিষয়ে বা যিহৰ বিষয়ে কোৱা হয় এইটো অংশক উদ্দেশ্য বোলে। আনটো অংশ হ'ল উদ্দেশ্যৰ বিষয়ে যি কোৱা হয়, যেনে ৰাম বনবাসলৈ গৈছিল, এই বাক্যটোত ৰামৰ বিষয়ে কোৱা হৈছে। এই বাক্যটোত কাৰ বিষয়ে কোৱা হৈছে? ৰামৰ বিষয়ে কোৱা হৈছে। এতেকে ৰাম উদ্দেশ্য, আকৌ ৰামে কি কৰিছিল বুলি সুধিলে ক'ব লাগিব বনবাসলৈ গৈছিল। তেওঁ ক'লৈ গৈছিলে? বনবাসলৈ গৈছিলে। এতেকে বনবাসলৈ গৈছিল অংশটো বিধেয়। দুটা ভাগ কৰিছে নহয়। আমি অলপতে মই তোমালোকক কৈ উঠিছিলোঁ
একেদৰে গোলাপ বৰবৰুৱা অসমৰ মুখ্যমন্ত্ৰী আছিলে। বাক্যটোত গোলাপ বৰবৰা গোলাপ বৰবৰা অংশটো উদ্দেশ্য আৰু অসমৰ মুখ্যমন্ত্ৰী আছিল অংশটো বিধেয়। বুজিলানে? এতিয়া তলৰখিনি চোৱা। সূত্ৰ উদ্দেশ্য বাক্যত যাৰ উদ্দেশ্য কৰি কোৱা হয় বা যাৰ বিষয়ে কোৱা হয় তাকে উদ্দেশ্য বোলে। আকৌ এবাৰ কৈছোঁ, বাক্যত যাক উদ্দেশ্য কৰি কোৱা হয় বা যাৰ বিষয়ে কোৱা হয় তাক উদ্দেশ্য বোলে। উদাহৰণস্বৰূপে, ৰামে মিঠাই খাই ভাল পায়। এই বাক্যটোত ৰামৰ বিষয়ে কোৱা হৈছে, গতিকে ইয়াত ৰাম উদ্দেশ্য বিধেয়। বাক্যত উদ্দেশ্যৰ বিষয়ে যি কোৱা হয় সেই অংশক বিধেয় বোলে। ওপৰৰ উদাহৰণটো ৰামৰ বিষয়ে মিঠাই খাই ভাল পায় পোৱাৰ কথা কোৱা হৈছে, গতিকে উক্ত বাক্যৰ বিধেয় হ'ব মিঠাই খাই ভাল পায়। বুজিছানে? মিঠাই খাই ভাল পায়। ৰামে কি খাই ভাল পায়? মিঠাই খাই ভাল পায়। ৰামটো উদ্দেশ্য আৰু বিধেয় হৈছে মিঠাই খাই ভাল পায়। এতিয়া উদ্দেশ্যৰে বিধেয় বাচা নিয়মটো চোৱাচোন। তিনিটা ভাগ কৰিছে বাক্য, পাঁচটা দিছে, আৰু দ্বিতীয়টো হৈছে উদ্দেশ্য আৰু তৃতীয়টো হৈছে বিধেয়। এতিয়া বাক্যকেইটা চোৱা। গৰুটোৱে ঘাঁহ খাইছে, গৰুটোৱে উদ্দেশ্য, ঘাঁহ খাইছে বিধেয়। দুই নম্বৰ, ল'ৰাবোৰে খেলে, ল'ৰাবোৰে উদ্দেশ্য, খেলেটো বিধেয়। পিতৃৰূপা বুদ্ধিমতী ছোৱালী, পিতৃৰূপা উদ্দেশ্য, বিধেয় বুদ্ধিমতী ছোৱালী। পল্লৱে অংক কৰিছে, পল্লৱে উদ্দেশ্য, অংক কৰিছে বিধেয়। বান্দৰে কল খাই ভাল পায়, বান্দৰে উদ্দেশ্য, কল খাই ভাল পায় বিধেয়। তোমালোকে এতিয়া কিতাপখনত কি সুন্দৰকৈ বুজাই দিছে ন, আমি বুজি পাইছোঁ। তাৰ আগতেও মই তোমালোকক বুজাই দিছিলোঁ নহয়, বুজি নিশ্চয় পাইছা। তোমালোকে বুজি পাইছা সেইবাবে মই তোমালোকক গৃহকাৰ্য দুটামান দিছোঁ দেই। গৃহকাৰ্যকেইটা চোৱা। কেঁচুৱাই কান্দে, পৃথিৱীখন ঘূৰণীয়া, দিছপুৰ অসমৰ ৰাজধানী, শংকৰদেৱ মহাপুৰুষ আছিল, প্ৰসাদ মন দিবা। তোমালোকে কেঁচুৱাই কান্দে দুটা ভাগ কৰিবা। পৃথিৱীখন ঘূৰণীয়া, দিছপুৰ অসমৰ ৰাজধানী, শংকৰদেৱ মহাপুৰুষ আছিল, পঢ়াত মন দিয়া। তাৰপিছত চোৱা, আমি অলপ আগত যে পাইছিলোঁ উদাহৰণ এটা মই দিছিলোঁ, বুজাইছিলোঁ যে আমি কিতাপ পঢ়োঁ, ইয়াত উদ্দেশ্যৰ বিধেয় দুটা আছে, হয়নে? আমি অহা আকৌ কালাংশত জানিম নহয় এটা কথা, সেইটো কাৰণে আজি অলপ তোমালোকক কৈ দিছোঁ। আমি কিতাপ পঢ়োঁ, আমিতো ইয়াত কৰ্তা, কিতাপটো কৰ্ম আৰু পঢ়োঁটো ক্ৰিয়া। বুজিছানে? আমি ইয়াৰ পাছৰ কালাংশত কি কৰিব লাগিব, কৰ্তা কৰ্ম ক্ৰিয়া পাঠ আমি শিকিম। সেইবাবে আগতীয়াকৈ তোমালোকে যে বিধেয়ৰ দুটা ভাগ থাকে সেইটো জানি থোৱাটো দৰকাৰ। মানে আমি অলপ আগত ইয়াত পাইছিলোঁ যে আমি কিতাপ পঢ়োঁ, আমিতো উদ্দেশ্য, কিতাপ পঢ়োঁটো বিধেয়। এতিয়া আকৌ আমি ইয়াত আকৌ কি পাইছোঁ, আমি কিতাপ পঢ়োঁ, আমিতো কৰ্তা, তাৰমানে উদ্দেশ্যটো কৰ্তা, আৰু কিতাপ পঢ়োঁ, কিতাপটো কৰ্ম আৰু পঢ়োঁটো ক্ৰিয়া। আমি এই কালাংঘৰ পাছত আমি আগৰ কালাংঘৰত আমি কৰিম। সেইকাৰণে তোমালোকে সেইটো অকণমান জানি থোৱাটো দৰকাৰ বুলি মই বিধেয় দুটা ভাগ আছে বুলি বুজাই দিলোঁ। মই গৃহকাৰ্য দিছোঁ তোমালোকক, গৃহকাৰ্যখিনি তোমালোকে সম্পূৰ্ণ কৰিবা, বুজি পাইছা, আৰু বুজি নাপালে মোক সুধিবা। নমস্কাৰ, সুশ্যাম।